নমস্কাৰ, মই প্ৰণীতা চুতীয়া। আপুনি চাই আছে কৃষি জাগৰণ অসম। কৃষি আৰু অৰ্থনীতিৰ বিভিন্ন গুৰুত্বপূৰ্ণ খবৰৰ সৈতে আজিৰ বুলেটিনলৈ স্বাগতম জনাইছো। প্ৰথমে চাওঁ আহক হেডলাইনছ। শোণিতপুৰত কৃষি বিপ্লৱ, 4,000 বিঘা মাটিত 400 মহিলাৰ সেউজ বিপ্লৱৰ সূচনা। কৃষি জাগৰণ চৌপালত ড্ৰোন ফেডাৰেশ্যন অব ইণ্ডিয়াৰ সভাপতি স্মিথ শ্বাহ। কৃষিত ড্ৰোন টেকনলজিৰ ওপৰত আলোচনা। দ্ৰুত উদ্যোগীকৰণৰ বাবে ৰাজ্য চৰকাৰৰ দুখনকৈ বুজাবুজিৰ চুক্তি স্বাক্ষৰ। সূক্ষ্ম, লঘু আৰু মধ্যম উদ্যোগ খণ্ডৰ উন্নয়নৰ লক্ষ্য। খাদ্য আৰু কৃষিৰ বাবে উদ্ভিদ আনুবংশিক সম্পদৰ আন্তৰ্জাতিক চুক্তি শুভ উদ্বোধন কৃষিমন্ত্ৰী নৰেন্দ্ৰ সিং টোমৰৰ। আৰু কৃষি মেলা 2022ৰ সফল পৰিসমাপ্তি, দেশী বিদেশী বিপণীৰ সমাহাৰ ধাৰৱাদত। আগবাঢ়িছো বাতৰিৰ মাজলৈ। শোণিতপুৰত কৃষি বিপ্লৱ, 4,000 বিঘা মাটিত 400 গৰাকী মহিলাই কৰিছে সেউজ বিপ্লৱৰ সূচনা। জিলা কৃষি বিভাগৰ উদ্যোগত জয়মতী কৃষক উৎপাদিকা গোটৰ সহযোগত আৰম্ভ কৰা হৈছে মাটিমাহৰ খেতি। সোমবাৰে জিলা কৃষি বিষয়াসকলৰ উপস্থিতিত সদস্যসকলে মাটিমাহৰ বীজ সিঁচা কাৰ্যৰ শুভাৰম্ভণি কৰে। উল্লেখযোগ্য যে বিগত বৰ্ষত 100 বিঘা মাটিত ৰঙালাও, 800 বিঘা মাটিত সৰিয়হ আৰু 20 বিঘা মাটিত আলু খেতি কৰি প্ৰায় 25 লাখ টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছিল এই মহিলাসকল। আৰু এই বৰ্ষতো এই 400 গৰাকী মহিলাই মাটিমাহৰ লগতে 100 বিঘা মাটিত আলু, 2,000 বিঘা মাটিত সৰিয়হ আৰু 1,000 বিঘা মাটিত ৰঙালাও খেতিৰ কাম আৰম্ভ কৰিছে। সোমবাৰে নবিলত 70 বিঘা মাটিত জয়মতী কৃষি উৎপাদক গোটৰ সম্পাদিকা কমল কুমাৰী বড়োৱে নিজে ট্ৰেক্টৰ চলাই মাটি চহ কৰাৰ লগতে বীজ সিঁচি শুভাৰম্ভণি কৰি গোটটোৰ মহিলাসকলক উৎসাহিত কৰে। পৰৱৰ্তী খবৰ, কৃষি জাগৰণ চৌপালত এইবাৰ ড্ৰোন ফেডাৰেশ্যন অব ইণ্ডিয়াৰ সভাপতি স্মিথ শ্বাহ। কৃষিত ড্ৰোন টেকনলজিৰ ওপৰত তেওঁ গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰে আজিৰ এই অনুষ্ঠানটোত। ড্ৰোনৰ যোগেদি কৃষিপথাৰত সাৰ আৰু কীটনাশক দ্ৰব্য প্ৰয়োগ কৰা সন্দৰ্ভত বিতংভাৱে আলোচনা কৰে অনুষ্ঠানটোত। অসমতো পোনপ্ৰথমবাৰৰ বাবে ড্ৰোনৰ যোগেদি কৃষিপথাৰত সাৰ আৰু কীটনাশক দ্ৰব্য প্ৰয়োগ কাৰ্যসূচীৰ শুভাৰম্ভণি কৰা হয় প্ৰায় এসপ্তাহ পূৰ্বে। শোণিতপুৰ জিলা কৃষি বিভাগৰ উদ্যোগত বিন্দুপুৰী কৃষি চক্ৰৰ অন্তৰ্গত পক্সিয়াঝাৰ গাঁৱত শোণিতপুৰ জিলাৰ উপায়ুক্ত দেৱকুমাৰ মিশ্ৰৰ লগতে উত্তৰ পূব অঞ্চলৰ কৃষি যন্ত্ৰ প্ৰশিক্ষণ আৰু পৰীক্ষণ প্ৰতিষ্ঠানৰ সঞ্চালক আৰু ইফকোৰ বায়াৰ কোম্পানীৰ বিষয়াসকল উপস্থিত আছিল সেই অনুষ্ঠানটোত। সমগ্ৰ দেশতে কৃষিত ড্ৰোন টেকনলজিৰ ওপৰত বহু গুৰুত্বপূৰ্ণ কথা আলোচনা কৰা হয় আজিৰ কৃষি জাগৰণ চৌপালৰ অনুষ্ঠানটোত। অন্য খবৰলৈ আগবাঢ়িছো। অসম চৰকাৰে সোমবাৰে সূক্ষ্ম, লঘু আৰু মধ্যম উদ্যোগ খণ্ডত দ্ৰুত উদ্যোগীকৰণ আৰু পুনৰগঠনৰ বাবে দুখনকৈ বুজাবুজিৰ চুক্তিত স্বাক্ষৰ কৰে। গুৱাহাটীৰ প্ৰশাসনিক পদাধিকাৰ মহাবিদ্যালয়ত অনুষ্ঠিত এক অনুষ্ঠানত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত এই বুজাবুজি চুক্তি স্বাক্ষৰিত হয়। অনুষ্ঠানত ভাষণ প্ৰদান কৰি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কয় যে সূক্ষ্ম আৰু লঘু উদ্যোগৰ বিত্তীয় প্ৰৱেশাধিকাৰ সহজ কৰিবলৈ অসম ক্ৰেডিট নিশ্চিত আঁচনিৰ বাবে অসম চৰকাৰে ক্ৰেডিট গেৰাণ্টিৰ ওপৰত কাম কৰি আছে। তেওঁ লগতে কয় যে চিডবি ভেঞ্চাৰ কেপিটেল ফাণ্ডৰ বাবে নিৰ্ধাৰণ কৰা হৈছে 200 কোটি টকা। এই ক্ষেত্ৰত ৰাজ্য চৰকাৰে 100 কোটি টকা, চিডবিয়ে 50 কোটি টকা আৰু অন্যান্যসকলে 50 কোটি টকা আগবঢ়াব। পৰৱৰ্তী খবৰ, কৃষক উদ্ভিদ প্ৰজননকাৰী আৰু বিজ্ঞানীৰ সমাহাৰ ঘটিছে। আৰম্ভ হ'ল খাদ্য আৰু কৃষিৰ বাবে উদ্ভিদ আনুবংশিক সম্পদৰ আন্তৰ্জাতিক চুক্তি। 19 ছেপ্টেম্বৰত অৰ্থাৎ কালি আৰম্ভ হৈছে এই অনুষ্ঠানটো। 24 ছেপ্টেম্বৰলৈকে অনুষ্ঠিত হ'বলগীয়া অনুষ্ঠানটোত সমাহাৰ ঘটিছে দেশী বিদেশী পৰ্যটকৰ। নৱম অধিৱেশনত বিভিন্ন দেশৰ বিশিষ্ট বিজ্ঞানী আৰু সম্পদ ব্যক্তিসকলে অংশগ্ৰহণ কৰিছে। কৃষক সমাজৰ সুবিধাৰ বাবে উদ্ভিদৰ আনুবংশিক সম্পদৰ বিকাশ আৰু সংৰক্ষণ, সুৰক্ষা সম্পৰ্কীয় গুৰুত্বপূৰ্ণ বিষয়সমূহ আলোচনা কৰা হ'ব। কৃষিমন্ত্ৰী নৰেন্দ্ৰ সিং টোমৰে অনুষ্ঠানটো উদ্বোধন কৰে আৰু এই চুক্তিৰ উদ্দেশ্য কৃষক, উদ্ভিদ প্ৰজননকাৰী আৰু বিজ্ঞানীসকলক উদ্ভিদৰ আনুবংশিক সামগ্ৰী ৰখাৰ বাবে এক বিশ্বব্যাপী প্ৰণালী স্থাপন কৰাৰ বাবে বিশ্বব্যাপী প্ৰণালী বৈচিত্ৰ্যৰ প্ৰতি কৃষকসকলৰ গুৰুত্বপূৰ্ণ অৱদানক স্বীকৃতি দিয়া আৰু প্ৰাপ্তকৰ্তাসকলে এই আনুবংশিক সামগ্ৰীৰ ব্যৱহাৰৰ পৰা প্ৰাপ্ত লাভালাভবোৰ সেই দেশবোৰৰ সৈতে ভাগ বতৰা কৰাটো নিশ্চিত কৰা। ইফালে কৃষি মেলা 2022ৰ সফল পৰিসমাপ্তি ঘটিল, দেশী বিদেশী বিপণীৰ সমাহাৰ হ'ল ধাৰৱাদত। ইউনিভাৰ্চিটি অৱ এগ্ৰিকালচাৰেল ছায়েন্স ধাৰৱাদত অনুষ্ঠিত হোৱা এই অনুষ্ঠানটোৰ আজি অন্তিম দুদিন। 17 ছেপ্টেম্বৰৰ পৰা অনুষ্ঠিত হৈছিল কৃষি মেলা 2022ৰ। কৃষি বাতৰি আজিলৈ ইমানে। কৃষি আৰু অৰ্থনীতিৰ বিভিন্ন খবৰৰ আপডেটৰ বাবে ছাবস্ক্ৰাইব কৰক আমাৰ চেনেল কৃষি জাগৰণ আসামিজ। ইয়াৰ লগে লগে মই প্ৰণীতা চুতীয়াই বিদায় লৈছো। ধন্যবাদ।